Hello friends, good evening. কেনে খবৰ সকলোৱে ভালে আছে না হাকুৰ সকলোৱে ভালে আছে বহুত দিনৰ মূৰত আকৌ এবাৰ আপোনালোকৰ ওচৰলৈ আহিছো আজি এটা বিশেষ ভিডিও লৈ আমি ওলাইছো এটা বস্তুৰ ওপৰত আমি আনবক্সিং কৰিম বস্তুটো আছে এইটোৱে চাওক এইটোৱে বহুত হেভি আছে এইটো বস্তু আমি অৰ্ডাৰ দিছিলো ফ্লিপকাৰ্টত এসপ্তাহমান হ'ল আজি আহি পাইছে দিনতে লৈ লৈছিলো এতিয়া অফিচৰ পৰা আহোতে একেলগে লৈ আহিলো মই লগত এতিয়া মই ৰুমত আছো এতিয়া আমি এইটো আনবক্সিং কৰিম গতিকে আপোনালোকে ভিডিওটো চাই থাকক স্কিপ নকৰাকৈ এইটোৰ প্ৰাইস আছে আপোনাৰ 1625 ইয়াতে কি আছে আমি এতিয়া নকওঁ আপোনালোকে চাই থাকক পিছত গম পাব আপোনালোকে তো এতিয়া বলক আমি ভিডিওটো আৰম্ভ কৰো আৰু এইটো আনবক্সিং কৰো Few moments later. ওকে এইটো কি হয় চিনি পাইছেনে আপোনালোকে আমাৰ পিনে এইটো কোদাল বুলি কয় কোদাল বাকি আপোনালোকৰ পিনে কি বুলি কয় কমেন্ট বক্সত জনাব চাই লওক এবাৰ তো বলক এতিয়া আমি আনবক্সিং আৰম্ভ কৰো रहा नहीं जाता और पिছত আপোনাৰ এইটো মেইন বস্তু আহিছে এতিয়া ওকে ওয়াও ব্লু কালাৰৰ হয় এতিয়া মেইন বস্তু আহি আছে চাব स्ट्रिगर तुम्हारा कोई काम का नहीं है अभी once more प्रथमते मेन बस्तुখন উলাই লও बेटा तुमसे ना हो पाएगा মাথা কাম নকৰে গৈছে কেনেকে মিলাম কেনেকে নিমিলাম একদম পাগল হয় বাকি আপোনালোকে তো গম পাইছে এটো কি অৰ্ডাৰ দিছো আমি এটা প্লাষ্টিকৰ আলমিৰা অৰ্ডাৰ দিছো একচুৱেলি প্লাষ্টিকৰ নহয় আপোনাৰ সাইডত তো কাপোৰ হয় আৰু এইবিলাক আপোনাৰ ষ্টিল হয় যেবিলাক ষ্টেন আছে সব ষ্টিল হয় আৰু এই লক গিটা আছে ক্লিপ বিলাক হৈছে আপোনাৰ প্লাষ্টিকৰ তাই লগত এখন পাগল দিছে বহুত ভেজাল হয় 79 পিস ঠিক মিলাই কেনে এটা আলমিৰা বনাটো হৈছে আৰু মইতো ভাই মেকানিক্যাল ইঞ্জিনিয়াৰ নহয় যেহেতু তো তাৰ কাৰণে ইয়াতে কাগজখনত এটা সহজ উপায় আছে এটো কিউআৰটো দেখিছে এই কিউআৰটো স্ক্যান কৰিলে ভিডিও আহি যাব ভিডিওৰ এটা এটাকে দেখুৱাব কেনেকৈ কোনটো পাইপ কোনটো ক্লিপৰ লগত কানেকচন কৰি কেনে সম্পূৰ্ণকৈ বনোৱা যায় তো গতিকে একবাৰ ট্ৰাই কৰি চাওক আজি কিন্তু কৰিয়ে দিম হয়তো 2টা বাজিব পাৰে ৰাতি नहीं জুকেঙ্গা নেশালা আহি গৈছে মেকানিকক মাতি দিলোঁ এতিয়া মেকানিকে কৈ যাব মই কৰি যাম লওক তো গাইস এটা আপোনালোকে চাওক কেনেকৈ চাব পাৰি গুগলত গৈ কেনে গুগল সাৰ্চ হয় ক্যামেৰাত ক্লিক কৰি ইয়াতে যোনটো আপোনাৰ স্ক্যান আছে তাতে ক্লিক কৰিলো চাওক তো আহি গৈছে ইয়েস अभी मजा आएगा ना भिड़ो আগত আমি চাই লও তাৰ পিছত আমি ৰেডি কৰি আছো ये भी पूरे हैंगर है 2 पीस एंड গাইস আমি এতিয়া ভিডিওটো লগে লগে ষ্টাৰ্ট কৰি যাম বাইদেউ ভিডিও চাই আছে মই বনাই থাকিম আৰু এনেকুৱা পাইপ আছে আপোনাৰ 79 পিস এইটো চাৰিটা মুখ থকা ক্লিপ আছে 12 পিস তাৰ পিছত এইটো তিনিটা মুখ থকা ক্লিপটো আছে আপোনাৰ 28 পিস আৰু যোনটো আপোনাৰ কাপোৰ থম য'ত এখন আছে আপোনাৰ 10 পিস আৰু বাকি আপোনাৰ হেঙাৰ আছে 2 পিস তো বলক আমি ভিডিওটো লগতে ষ্টাৰ্ট কৰি থাকো প্ৰথম আমি এইকেইটা ফিল আপ কৰি লওঁ তাৰ পিছত লাহে লাহে আমি সাজিবলৈ আৰম্ভ কৰোঁ তো ফাইনালি গাইস আপোনালোকে চাব পাৰে আমাৰ আলমিৰাটো প্ৰায় 90% ৰেডি হোৱা বুলি ধৰি লওক হৈ গ'ল আৰু এতিয়া এই কভাৰটো বাকি আছে লগাবৰ কাৰণে এই কভাৰটো লগাই চাও কেনেকুৱা লাগে
তো ফাইনেলি আমাৰ আলমিৰা ৰেডি হৈ গ'ল আপোনালোকে চাব পাৰে এইটোৱে হৈছে এইপিনে আপোনাৰ চাৰ্ট থ'ব পাৰে কোট থ'ব পাৰে বাকী আৰু এক্সট্ৰা কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা 10টা আৰু 10টা থাক এক্সট্ৰা আছে এইটো দীঘলটোৰ বাহিৰে কেনেকুৱা লাগিছে বডি কালাৰটো ব্লু কালাৰ লৈছোঁ ব্লু কালাৰ তাইৰ পচন্দ হয় বিৰাটেই ভাল পায় ব্লু কালাৰটো সেইকাৰণে ব্লু কালাৰ চইচ কৰিলোঁ বাকী এইটোৰ দাম হৈছে আপোনাৰ 1625 টকা এনে আপোনাৰ 2200 টকা লয় ডিছকাউণ্টত পাইছোঁ কেইদিন লাষ্টিং কৰে চাই লওক ৰাতিও দেৰি হ'ল প্ৰায় 1 ঘণ্টাই লাগিলে বনাওঁতে ভিডিঅ' ইউটিউবত চাওঁ বনাওঁ এনেকৈ বনাওঁতে বহুত দেৰি হৈ গ'ল মানে বনাই পোৱা নাই ফাৰ্ষ্ট টাইম ইনষ্টল কৰিছেতো তো সেইটো কাৰণে গতিকে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰি দিছোঁ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব বাই বাই नामुमकिन जैसी कोई भी चीज नहीं मिलेगी मंजिल चाहे करीब नहीं मैं हूँ दिल का अमीर भाई गरीब नहीं